নমস্কাৰ পি আই আপডেটলৈ পুনৰবাৰ স্বাগতম জনাইছো টুডেট মই জনক দাস দৰঙৰ দলগাঁৱত বিৰল প্ৰজাতিৰ শল মাছসহ দুটাক গ্ৰেপ্তাৰ কৰে দলগাঁও আৰক্ষী আৰু বনকৰ বিভাগ ওৰাং ৰাষ্ট্ৰীয় উদ্যানত বিৰল প্ৰজাতিৰ শল মাছৰ ৰমৰমীয়া চোৰাং ব্যৱসায় আৰম্ভ কৰিছে একাংশ দুষ্কৃতিকাৰীয়ে গোপন সূত্ৰ লাভ কৰি দৰং দলগাঁও থানা আৰক্ষী আৰু ওৰাং ৰাষ্ট্ৰীয় উদ্যানৰ বনকৰ্মীৰ যৌথ অভিযানত গ্ৰেপ্তাৰ হয় এই চোৰাং ব্যৱসায়ীকেইটা দৰঙৰ দলগাঁৱত বিৰল প্ৰজাতিৰ শল মাছসহ দুটাক গ্ৰেপ্তাৰ কৰে দলগাঁও আৰক্ষীয়ে ওৰাং ৰাষ্ট্ৰীয় উদ্যানত বিৰল প্ৰজাতিৰ শল মাছৰ ৰমৰমীয়া চোৰাং ব্যৱসায় আৰম্ভ কৰিছিল একাংশ দুষ্কৃতিকাৰীয়ে গোপন সূত্ৰে এই খবৰ লাভ কৰি দলগাঁও থানাৰ আৰক্ষী আৰু ওৰাং ৰাষ্ট্ৰীয় উদ্যানৰ বনকৰ্মীৰ যৌথ অভিযানত গ্ৰেপ্তাৰ হয় দুটা চোৰাং ব্যৱসায়ী ধৃত ৰঙাগড়া পথাৰৰ আব্দুল কাদিৰ আৰু আমিৰ হুছেইন বিৰল প্ৰজাতিৰ শল মাছৰ সৈতে গ্ৰেপ্তাৰ হোৱা আব্দুল কাদিৰ আৰু আমিৰ হুছেইনক দলগাঁও থানালৈ লৈ অনা হয় আৰু বৰ্তমান আৰক্ষীয়ে জেৰা অব্যাহত ৰাখিছে দুয়োগৰাকীকে পুনৰবাৰ জনাইছোঁ দৰঙৰ দলগাঁৱত বিৰল প্ৰজাতিৰ শল মাছসহ দুটা গ্ৰেপ্তাৰ কৰে দলগাঁও আৰক্ষী আৰু বনকৰ্মীয়ে ওৰাং ৰাষ্ট্ৰীয় উদ্যানৰ বিৰল প্ৰজাতিৰ শল মাছৰ ৰমৰমীয়া চোৰাং ব্যৱসায় আৰম্ভ কৰিছে একাংশ দুষ্কৃতিকাৰীয়ে গোপন সূত্ৰে এই খবৰ লাভ কৰি দলগাঁও থানাৰ আৰক্ষীয়ে ওৰাং ৰাষ্ট্ৰীয় উদ্যানৰ বনকৰ্মীৰ যৌথ অভিযানত গ্ৰেপ্তাৰ কৰে দুটা চোৰাং ব্যৱসায়ী ধৃত ৰঙাগড়া পথাৰৰ আব্দুল কাদিৰ আৰু আমিৰ হুছেইন বিৰল প্ৰজাতিৰ শল মাছৰ সৈতে গ্ৰেপ্তাৰ হোৱা আব্দুল কাদিৰ আৰু আমিৰ হুছেইনক দলগাঁও থানালৈ লৈ আনে আৰক্ষীয়ে আৰু বৰ্তমান জেৰা অব্যাহত ৰাখিছে দুয়োগৰাকীকে আৰু ইয়াৰ লগে লগে পি আই আপডেটৰ পৰা মই জনক দেখা বিদায় লৈছোঁ অধিক খবৰৰ বাবে চাই থাকিব পি আই নিউজ ধন্যবাদ